নমস্কাৰ মই চক্ৰপাণি পৰাখৰ আপোনালোকে সাবল আৰম্ভ কৰিছে বাৰ্তালাপ বাৰ্তালাপত কেইদিনমান পূৰ্বে আপোনালোকে এটা ভিডিঅ' দেখা পাইছিলে যিটো ভিডিঅ'ত মই কৈছিলোঁ যে পাঁচগৰাকী মহিলা আৰু সেই পাঁচগৰাকী মহিলাই আপোনালোকৰ বাবে দৰা কইনা বিচাৰি দিয়ে অৰ্থাৎ ক'বলৈ গ'লে ঘটকৰ কাম কৰে সেই পাঁচগৰাকী মহিলাই সমাজত তেওঁলোকে বিনামূলীয়াকৈ এই প্ৰচেষ্টা এই সেৱা আগবঢ়াই আহিছে আৰু ইতিমধ্যে তেওঁলোকে প্ৰায় 20-30খনকৈ বিবাহ ইতিমধ্যে পাতি দিছে আৰু সেই পাঁচগৰাকী মহিলাৰ ভিতৰত আজি মোৰ সৈতে উপস্থিত আছে দুগৰাকী মহিলা তেওঁলোকক চিনাকি কৰি দিব নালাগে আচলতে আগতে আপোনালোকে দেখাই পাইছে মঞ্জলিকা বাইদেউ আৰু হেমাংগিনী বাইদেউ আৰু দুইগৰাকী আজি মোৰ সৈতে উপস্থিত আছে এটা বিশেষ কাৰণত আমি আকৌ একত্ৰিত হৈছোঁ মই কাৰণটো আপোনালোকক জনাবলৈ বিচাৰিছোঁ আৰু লগতে মই সুখী জনাবলৈ পাই প্ৰথমতে মই মঞ্জলিকা বাইদেউৰ ওচৰত আহোঁ বাইদেউ নমস্কাৰ স্বাগতম জনাইছোঁ আৰু খুব বেছি ভাল লাগিল আগৰ ভিডিঅ'টো সকলোৱে চাইছে গতিকে চবেই প্ৰগ্ৰেমটো ভাল পাইছে আৰু আমাক মেম্বাৰ্ছো বহুত বাঢ়ি গ'ল সেইকাৰণে ৰিয়েলি থেংক ইউ প্ৰথম কিমান আছিল বাইদেউ ভিডিঅ'টো কৰাৰ আগত ভিডিঅ'টো কৰাৰ সময়ত আমাৰ 3000 মেম্বাৰ আছিল এতিয়া কিমান হ'ল এতিয়া 6500 মেম্বাৰ হৈ গ'ল বঢ়িয়া আৰু 2-3 মাহতে এইখিনি মেম্বাৰ্ছ বাঢ়িছে বৰ ভাল লাগিছে সেইকাৰণে মেম্বাৰ্ছ বাঢ়িছে কাৰণে আমাৰ বিয়া বাৰু কানেকশ্যন কৰিবৰ কাৰণে আমাৰ যথেষ্ট ভাল সুবিধা হৈছে কাৰণ পৰিয়ালটো ডাঙৰ লাগে সেইটোৱে আৰু এতিয়া বৰ্তমান মই এই শ্ব'টোত কৰাৰ কাৰণটো হ'ল যে আমি এটা ৱমেন্স এক্সিলেঞ্চ এৱাৰ্ড বুলি 9th March পাতিবলৈ ওলাইছোঁ মানে নাৰী দিৱসৰ পিছদিনাখন নাৰী দিৱস 8 তাৰিখে কিন্তু আমাৰ ফেৰিটেল ৱেডিংটো 9 March ফাউণ্ডেশ্যন হৈছিলে তো আমি ফাউণ্ডেশ্যনৰ দিনাই প্ৰগ্ৰেমটো কৰিব বিচাৰিছোঁ আৰু মহিলাবিলাকৰ মাজত এটা প্ৰতিযোগিতা পাতিব ধৰিছোঁ তেতিয়া সেইটো প্ৰতিযোগিতাত ধৰা ডিফাৰেণ্ট ফিল্ডছত যিমান নাৰীসকলে কাম কৰি আছে ভাল এণ্টাৰপ্ৰেনিয়ৰ হৈ আছে বা ভাল ছ'চিয়েল ৱৰ্কাৰ ভাল আমাৰ মাজত বহুত মহিলা এতিয়া ভাল ভাল নিউজ ৰিডাৰ হৈছে ঢেৰ পৰ্টেল হৈছে বা ই চেনেলবিলাকত কাম কৰি আছে তাৰপিছত নাচ গান কৰা ফিল্ডত ছোৱালী তাৰপিছত তোমাৰ ফেশ্বন অভিনেত্ৰী তাৰপিছত ফেশ্বনৰ ওপৰতো কৰি থকা ছোৱালী তেনেকৈ আমি তেওঁলোকৰ মাজত এটা হেল্ডি কম্পিটিশ্যন কৰিব পাৰিছোঁ আমি মানে প্ৰাইচটো ৰেজিষ্ট্ৰেশ্যন ফি এটা ৰাখিছোঁ কিন্তু এই ফিটো কিয় ৰাখিছোঁ এই ফিটোৰ পৰা আমি যে 2000 টকাকৈ এটা ফি লৈ ধৰিছোঁ ইয়াৰ এটা আমি এটা ফেৰিটেল ৱেডিঙে এটা প্ৰজেক্ট হাতত লৈছোঁ ফেৰিটেল ৱেডিঙৰ এটা ফাৰ্ষ্ট প্ৰজেক্ট হ'ব কন্যাদান ইনিচিয়েটিভ এই কন্যাদান ইনিচিয়েটিভত আমাৰ গ্ৰুপলৈ এনেকুৱা বহুত মেম্বাৰ আহিছে যিবিলাক তেওঁলোকে কৈছে যে বাইদেউ আমাৰ ঘৰৰ ফাইনেন্সিয়েলি ছাইডটো আমাৰ উইক ঘৰৰ অৱস্থা ভাল নহয় আমি বিয়া আপোনালোকে বিয়া পাতি দিওঁতে কিবা সহায় চহায় কৰে নেকি মই বুজাই দিব বিচাৰিছোঁ বাইদেউ প্ৰথমে আপোনালোকে আগৰ আপোনালোকে প্ৰচেষ্টাটো আছিলে আপোনালোকে পাত্ৰ পাত্ৰী দেখুৱাই দিয়ে এতিয়া আপোনালোকে আৰু এখাপ আগবাঢ়িছে যাতে দুখীয়া যিসকলে বিয়া পাতিবলৈ সক্ষম নহয় তেওঁলোকক বিয়া পাতি দিয়াৰ এটা পদক্ষেপ লৈছোঁ তেওঁলোকে আমাক আহি তেওঁলোকে তেনেকৈ মোক মেছেঞ্জাৰত কণ্টেক্ট কৰিছে দে বাইদেউ কৰি দিব পাৰিব নেকি তাৰ সেই বস্তুটো মনত সোমাই গ'ল ক'ৰবাত যে হয় আমিতো এনেকৈও কাম এটা কৰিব পাৰি কিন্তু আমাৰ ফেৰিটেল ৱেডিং যিহেতু আপুনি তুমি আগতেও গম পাইছা যে আমি ফ্ৰী অফ কষ্ট কৰোঁ আমাক কোনোৱে পইচা নিদিয়ে আৰু মেম্বাৰ হ'বলৈও আমাক কোনো পইচা দিব নালাগে তো আমি এতিয়া যেতিয়া এই যদি ইনিচিয়েটিভটো লওঁ কোনোবা দুখীয়া ছোৱালীক আমি সহায় কৰিব বিচাৰোঁ তেতিয়া আমাৰ হাততো পইচাই নাই ন আমি পইচা ক'ৰ পৰা পাম আৰু তেতিয়া এইখিনি কৰিবলৈতো পইচা লাগিব তেতিয়া আমি চিন্তা কৰিলোঁ যে আমি যদি এটা কন্যাদান ইনিচিয়েটিভ বুলি এটা প্ৰগ্ৰেম কৰোঁ য'ত আমি এতিয়া এই কম্পিটিশ্যনটোতে পাতিছোঁ এই কম্পিটিশ্যনত যদি আমি 20টা কেটেগৰী ৰাখিছোঁ এই 20টা কেটেগৰীত যদি আমাৰ 10জনীকেও মহিলা আগবাঢ়ি আহে তেওঁলোকে ইনডাইৰেক্ট ৱেট প্ৰাইজটোতো ডেফিনেটলি তেওঁ যোনে ডিজাৰ্ভ কৰে তেওঁ পাবই কিন্তু ইনডাইৰেক্ট ৱেট কন্যাদান ইনিচিয়েটিভ তেওঁলোকে আমাক এটা ওৱান কাইণ্ড অফ ডনেশ্যন এটাই আমালৈ ফৰৱাৰ্ড কৰি দিব তো সেই পইচাটোৰে আমি এপ্ৰিল মাহৰ মা কামাখ্যা মন্দিৰত আমি 10জনীমান মিনিমাম ছোৱালীৰ এটা টাৰ্গেট লৈছোঁ যে 10জনী ছোৱালীক আমি এটা কমিউনিটি মেৰেজ এখন পাতিম আৰু সেইটোৱে আমাৰ মেইন উদ্দেশ্যটো হ'ল এই কন্যাদান ইনিচিয়েটিভ আৰু মই এইৰ ফালৰ পৰা আৰু এটা কথা ক'ব বিচাৰিছোঁ ৰাইজত এনেকুৱা বহুত মানুহ আছে যেনে ধৰক এনেকুৱা ছোৱালী কন্যাদান বস্তুটো বহুত ডাঙৰ বস্তু ভাইটি কন্যাদান বুলি ক'লে মানুহে কৰিব বিচাৰে এই ছোৱালীক দান মানে এই বিয়া বাৰুৰ কথাটোত এতিয়া মই বিচাৰিছোঁ যদি কিছু আমাৰ ৰাইজৰ মাজত কিছুমান যদি মানুহ লোক আছে যে তেওঁলোকে যদি আগবাঢ়ি আহে এতিয়া নহয় আমি কম্পিটিশ্যনত জইন নকৰোঁ কিন্তু আমি কন্যাদান ইনিচিয়েটিভটোৰ কাৰণে কিবা এটা সহায় আগবঢ়াম তেনেকুৱা যদি কোনোবাই আগবাঢ়ি আহে তেনেহ'লে ডেফিনেটলি
আমি বৰ ভাল পাম, ৰাইজে যদি আমাক তেনেকৈও আঁকোৱালি লয় তেতিয়া সেইটো ভিতৰত ভাল পাম আৰু। মই খুব ধুনীয়াকৈ বুজাই দিম, আকৌ বুজাম, কিন্তু এই পাঁচগৰাকী মহিলাৰ ভিতৰত হেমাংগিনী বাইদেউ আছে আৰু বাইদেউ ঘটকৰ কাম কৰি আছে। বাইদেউ কেনেকুৱা, মানে মই ডাইৰেক্ট যদি সুধোঁ অনুভৱটো কেনেকুৱা হয় ভিতৰৰ পৰা? খুবেই ভাল লাগে যেতিয়া আমি মানে এখন বিয়া ঠিক কৰিব পাৰোঁ, ল'ৰাই মানে কাৰোবাৰ ধৰা ল'ৰা আহে কাৰোবাৰ ছোৱালী আহে, যেতিয়া আমি মিলাব পাৰোঁ খুব ভাল লাগে, মানে বুজাব নোৱাৰা এটা অনুভূতি আৰু মনৰ পৰাই, আৰু মানে সুখটো বুজাব নোৱাৰোঁ, তাৰমানে খুব ভাল লাগে। আৰু তেনেকুৱাকৈ আমি কেইবাখনো বিয়া পাতিলোঁ। এতিয়ালৈকে কেইখন বিয়া? আমাৰ 16খন বিয়া হৈ গ'ল। 16খন বিয়া? 16খন হৈ গ'ল। খাবলৈ কেইখনত গ'ল? খাবলৈ তেনেকৈ যোৱা নাই, মানে দূৰে দূৰে হৈছেতো, গুৱাহাটীৰ পৰা আকৌ যাবলৈও প্ৰব্লেম হৈ যায় দিয়াচোন। কিন্তু আৰু আজি এখন কৰ্ট মেৰেজ আছে মোৰ, ভতিজা হয়। তাৰপিছত আৰু 4 তাৰিখ আছে ন, 4 তাৰিখে আছে, 10 তাৰিখে, 5 তাৰিখে আছে, 10 কণ্টিনিউ আছে। আৰু খুব ভাল লাগিছে, মানে বস্তুখিনি হোৱাৰ কাৰণে আমাৰ আচলতে খুব ভাল লাগিছে। এনেকুৱা আৰু অসমত বিশেষকৈ এনেকুৱা নাছিলে। আছে, মই আকৌ কওঁ যে বহু আছে, ৱেবছাইট আছে, sadi.com আছে, কিবা কিবি আছে, তেওঁলোকে বহু টকাৰ বিনিময়ত পাত্ৰ পাত্ৰী দেখুৱাই দিয়ে, পচন্দ নহয় কেতিয়াবা। কিন্তু এই পাঁচগৰাকী মহিলাৰ কাহিনীটো মই বাৰে বাৰে আপোনালোকৰ বাবে এইকাৰণে লৈ আহোঁ যে সকলো তেওঁলোকে নিস্বাৰ্থভাৱে কৰিছে, সম্পূৰ্ণ বিনামূলীয়াকৈ কৰিছে, আৰু যিটো তেওঁলোকে এই কামখিনি কৰি পেলাই যিটো আত্মসন্তুষ্টি লাভ কৰে, সেয়া সঁচাকৈয়ে আমাৰ বাবে ভাল লগা এটা কথা। এটা ফেচবুক পেজ তাৰ পৰা আৰম্ভ হৈছিলে, মাত্ৰ ফেচবুক ফ্ৰেণ্ডৰ এদিন ফেচবুক মানে গ্ৰুপটো মই এনেই গ্ৰুপ কেনেকৈনো খোলে, ময়ে খুলি ল'লোঁ হঠাতে। গ্ৰুপটো খুলিলোঁ, খুলি পেলাই দেখিলোঁ গ্ৰুপক তোমাৰ ইনভাইট কৰিব লাগে, গ্ৰুপৰ মানে ফ্ৰেণ্ডছবিলাকক। মই ফ্ৰেণ্ডছবিলাকক ইনভাইট কৰিলোঁ, চবেই মানে মোৰ কনচেপ্টটো ইমান ভাল পালে, অ' এইটো দেখোন ভাল কাম, কৰি যা। ক'ব গ'লে মই ঘটকৰ কামটোতে কৰিব লাগিব বুলি এদিন মই কেতিয়াও চাগৈ জীৱনত ভবা নাছিলোঁ। মই বাই প্ৰফেশ্যন এগৰাকী লয়াৰ আছিলোঁ, কিন্তু মই লাষ্টত গৈ দিয়ে এগৰাকী ঘটক, মোৰ হয়তো মোৰ বন্ধু বান্ধৱে বহুতে হাঁহিছেও, এ তইনো ঘটকে হ'লি গৈনে, এইটো মানে ফাইনেলি এনেকুৱা হ'ল। কিন্তু এই ঘটক শব্দটো কওঁতে হওঁতে কিবা শুনোতে হয়তো বেয়া লাগিব পাৰে, কিন্তু মই বেয়া নাভাবোঁ, বৰ ধুনীয়া কাম, বৰ ভাল লাগে কামটো কৰি, আৰু বৰ সুন্দৰ কাম। আৰু বিশেষকৈ অভিভাৱকবিলাকে যিবিলাকে পেৰেণ্টছে আমাক যোগ কৰে, তেওঁলোকৰ ইমান ডিপলি তেওঁলোকৰ ভিতৰৰ কথাবিলাকো মই ক'ব গ'লে আজিৰ দিনৰ মই এটা কথা ক'ব বিচাৰিছোঁ। ফেৰিটেল ৱেডিং অকল মানে বিয়া পাত্ৰ পাত্ৰী বিচাৰি দিয়া গ্ৰুপ হৈ থকা নাই, এতিয়া কাউন্সিলিং চেণ্টাৰ এটাও হৈছে। মই কাউন্সিলিঙো কৰোঁ মানুহৰ, এতিয়া মোৰ বিশেষকৈ আনমেৰিড এজেড ছোৱালী বা ডিভৰ্চি লেডি বা উইডৰ লেডি, তেওঁলোকো এটা এনেকুৱা ষ্টেজত আহি যায়, তেওঁলোকে এইফালে কথা ডিছকাশ্যন কৰিবলৈ লাজ পায়, তেওঁলোকে মোৰ লগত বা মোক অকণমান সময় দিব, মোৰ ফোন নম্বৰটো এক্সচেঞ্জ কৰোঁ, কৰিলে তেওঁলোকৰ মনৰ কথাখিনি মোৰ লগত শ্বেয়াৰ কৰে, পাৰ্চনেলি কৰে, তেওঁলোকৰ কনফিডেঞ্চিয়েল কথা মই কিছুমান জানো, আৰু মই হয়তো সেই কনফিডেঞ্চিয়েল কথাখিনি জানি মই তেওঁলোকক কেনেকৈ গাইড কৰি লৈ যাব পাৰোঁ, মোৰ চেষ্টা সেইটো থাকে। আৰু সেই তেনেকৈয়ে গ্ৰুপখিনি ধৰক বাঢ়ি গ'ল, আৰু মোৰ ৰিলেটিভখিনি আৰু মোৰ ফ্ৰেণ্ডছখিনি গোটেইখিনি মোক ছাপোৰ্ট কৰিছে বহুত। আৰু মই আৰু এটা কথা ইয়াৰ মাজতে ক'ব বিচাৰোঁ যে যোৱাকালি মোৰ আবুধাবিৰ পৰা এজন বিজিত শৰ্মা বুলি ছাৰ, তেওঁ মোক ফোন কৰিছে, তেওঁৰ আমাৰ প্ৰগ্ৰেমটো চাই তেওঁ বহুত এপ্ৰিচিয়েট কৰিছে, কৰি পেলাই তেওঁ কৈছে যে আমি অকল অসমীয়া বঙালী বা বেলেগ কমিউনিটিৰ বিয়া চাই থকাতকৈ আমি কোচ ৰাজবংশী, তাৰপিছত তোমাৰ মিচিং, ৰাভা, তাৰপিছত লালুং, এই বিষ্ণুপুৰীয়া, মণিপুৰী, এওঁলোকৰ কাৰণেও আমি এটা চেল খোলোঁ, ফেৰিটেল ৱেডিঙৰ আনাদাৰ চেল এটা, যিটো আমি এথনিক গ্ৰুপৰ ওপৰত আমি কৰোঁ। সেইটো কামত তেওঁ আমাক 100% হেল্প কৰিম বুলি কৈছে। আৰু আজিৰ তাৰিখত আমাৰ ফেচবুক গ্ৰুপটোৰ বাহিৰ এটা মোৰ বাৰাণ্ডাত এখন সৰু অফিচ, আৰু সৰুকৈ আমি এটা বেংকৰ, যিহেতুকে আমি এটা প্ৰগ্ৰেম কৰিম কাৰণে আমি বেংক এটা ই কৰিছোঁ, আৰু NGOৰ ফালে ৰূপান্তৰ কৰিছোঁ এইটো বস্তু। এই অনুষ্ঠানটো এতিয়া NGOৰ ফালে, এইটো ফেৰিটেল ফাউণ্ডেশ্যন হ'বগৈ, এইটো ফেৰিটেল ফাউণ্ডেশ্যন হ'ব। আৰু এই গ্ৰুপটোত পৰা আমাৰ এটা চবতকৈ ডাঙৰ ভাল কথা হ'ব কি, ফেৰিটেল ফাউণ্ডেশ্যনক, যিহেতুকে আমি এই দুখীয়া ল'ৰা ছোৱালীৰ কথাখিনি কৈছোঁ, এইখিনি সহায় কৰিব হ'লে কি হ'ব, ফেৰিটেল ফাউণ্ডেশ্যনে ডিফাৰেণ্ট ফাণ্ড ৰেইজিং ইভেণ্টবিলাক কৰি থাকিব পাৰিব, কৰি থাকিলে কি হ'ব, তাত ফাণ্ডখিনি আহিব, এই ফাণ্ডখিনি আমি সেই দুখীয়া শ্ৰেণীৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে আমি দিব পাৰিম। তো সেইটো মানে এই কথা, আৰু সেইখিনি
কাম করি বলে আগবাড়ি আহিছো আর নিশ্চয় যদি রাইজে আকুয়ালি লয় ডেফিনেটলি আমি আগবাড়ি পারি নিশ্চয় বাইদ আর বাইদ মানে কিনে কো বাইদ মোক কলে যে আমার আগর ভিডিওটো চাই আবুধাবির পৰা শর্মা বিজিত শর্মা বিজিত শর্মা ডাঙরিয়াক ধন্যবাদ জ্ঞাপন করেছে তেওঁ অনুষ্ঠানটো চাই আমাক সহায়ৰ হাত আগবঢ়াব বিচাৰিছে আর বাইদ দুইগৰাকীকে কওঁ যে সেই ভিডিওটো করার পিছত মই অন্তত এশর উপর মানুষক আপনার নাম্বার শেয়ার হয়েছে বহুত ফোন কল পাইছো তোমার হেরিটার আর ফোন করলে কয় যে আমি বার্তালাপর পাইছো আমি চক্রদাই দিছে চক্রপানীর পাইছো এজন বেলতলার মোক রিটায়ার্ড পার্সন হয় মোক ফোন করে পেলায় কেছে যে আপনার নাম্বারটা চক্র বার্তালাপর পালো এনেকাতে ছালী কারণে বিচারিছে আর খুব ভাল লাগে যে মোৰ অকণমান অংশীদাৰ আছো মানে ইয়াত যথেষ্ট আছা তুমি যথেষ্ট আছা আৰু লাগিও আছা আৰু আগলৈও লাগি তোমাক তোমাক আমাক লাগিবই হ্যাঁ তুমি আমাক সহায় কৰা এই গ্ৰুপটোক আগুৱাই লৈ যাবৰ কাৰণে কাৰণ যথেষ্ট এইটো মিশনটো ভাল আমাৰ মিশনটো ভাল আমাৰ টকা পইচাৰ কোনো লোভ নাই ভগৱানৰ কৃপাত ধৰক সবেই আমি ফাইনেন্সিয়েলি ঘৰৰ পৰা সুবিধা গৈয়ে আছোঁ কিন্তু আমি এতিয়া ৰাইজৰ কামখিনি কৰিব ওলাইছোঁ আৰু এটা কথা মই তাৰ মাজতে ক'ব বিচাৰিছোঁ বহুতে কয় যে ফাউণ্ডেশ্যনবিলাক আৰম্ভ হয় কিন্তু পিছত গৈ পেলাই টকা পইচাৰ কিবা গণ্ডগোলবিলাক আৰম্ভ হৈ যোৱাৰ পিছত গ্ৰুপবিলাক বেয়া হৈ যায় বন্ধ হৈ যায় সেইটো মানে মই আমি প্ৰতিশ্ৰুতি দিছোঁ যে আমি সেনেকৈ কাম কৰিম বুলি ভাবি পেলাই ওলাই অহা নাই কাৰণ আমাৰ একেবাৰে স্বাৰ্থ নাই আমাৰ স্বাৰ্থ ৰাইজৰ লগত ৰাইজৰ কামখিনি কৰি যাম আৰু ৰাইজৰ বিশেষকৈ এই দুখীয়া শ্ৰেণী ল'ৰা ছোৱালী উইড'ৰ ডিভৰ্চি তেওঁলোকৰ সঁচাকৈ যেন আমি এটা নতুন জীৱন দিব পাৰোঁ সেইটোৱে আমাৰ চেষ্টা নিশ্চয় বাইদেউ মঞ্জলিকা বাইদেউ আৰু হেমাংগিনী বাইদেউ দুয়োগৰাকীকে নিশ্চয় ভগৱানে আশীৰ্বাদ কৰিব আৰু সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে আপোনালোকক আৰু মই শেষত কওঁ যে এওঁলোকৰ গ্ৰুপটো এতিয়া কেৱল এটা অনুষ্ঠান মানে এটা ফেচবুক গ্ৰুপ হৈ থকা নাই এটা অনুষ্ঠানলৈ ৰূপান্তৰিত হৈছে আৰু তেওঁলোকে নতুন পদক্ষেপ লৈছে মই অকণমান থুলমূলকৈ আপোনালোকক বুজাই দিব বিচাৰিছোঁ যে প্ৰথমে তেওঁলোকে পাত্ৰ পাত্ৰী দেখুৱাই দিছিলে আৰু এতিয়া তেওঁলোকে কি কৰিছে যে পাত্ৰ পাত্ৰী দেখুৱাই দিয়াৰ উপৰি তেওঁলোকে এটা অৰ্গেনাইজ ত রূপান্তরিত করেছে এটা এনজিও হবলে গেছে ন ফেব্রুয়ারি মার্চ ন মার্চ তারিখে একটা অনুষ্ঠান করবলে গেছে যে একটা অনুষ্ঠান হব তাত প্রতিযোগিতা হব আর তারপরে বিশেষ বিশেষ মহিলাক সম্মান জ্ঞাপন করব আর তারবাবে কিছু ফান রেস রেস করবলে ওলাইছে আর এর সফল হোক সেয়া আমি কামনা করছো আর লগতে কও যে যদিহে এই অনুষ্ঠানটো এটা ভাল মানে আর্থিকভাবে সবল হয় তেতিয়াহলে সমাজের যিসকল দুখিয়া মহিলা আছে তেওঁলোকে বিয়া পাতি দিয়ার এটা ব্যবস্থা হাতত লৈছে কামাখ্যা মন্দিরত গতি এটা ভাল পদক্ষেপ সুন্দর পদক্ষেপ আর সামাজিক পদক্ষেপ অর্থনৈতিকভাবে দুর্বল সকলক সহায় করার একটা পদক্ষেপ গতি সদায় মই আছো আর আপনাদেরও অংশীদার হব পাৰে বাইদেউ যেটো গ্রুপ আছে আপনাদের গ্রুপটো সকলো রাইজ তাত জয়েন হব পাৰে সকলে জয়েন হব পাৰে ফেয়ারিটেল ওয়েডিং গ্রুপটোর পেজটো আহিলে আমি যোনে আমাক ই ধরা পঠায় বা আমিতো নিজেই বহুতক ইনভাইট কৰিছোঁ কিন্তু তেওঁ বহুত এতিয়া তোমাৰ প্ৰগ্ৰেমটোৱে হওক বা অন্য য'ৰ পৰা জড়িতৰ পৰা তেওঁলোকে গম পাইছে তেওঁলোক আহিছে গ্ৰুপত জইন কৰিম বুলি কয় আমি তেওঁলোকক জইনিং কৰাই লওঁ কৰাই লৈ পেলাই তেওঁলোকৰ এই কথাখিনি কিন্তু এতিয়া মোৰ মেইন উদ্দেশ্যটো ন মাৰ্চৰ টাৰ্গেটটো বহুত ডাঙৰ টাৰ্গেট কাৰণ ইয়াতে চুকে কিনাৰে আমাৰ মহিলাবিলাক যোনে বিভিন্ন প্ৰতিভাৰ আছে তেওঁলোক ওলাই আহক আৰু ওলাই আহিলে তেওঁলোকে যেতিয়া এই প্ৰগ্ৰেমটোত তেওঁলোকে এটা এৱাৰ্ড এটা পাব অট'মেটিকলিও তেওঁলোকৰো এটা প্ৰতিভা দিয়াচোন মানুহৰ মাজত দুজনে জানিব দে হয় তেওঁ ই কৰি আছে বহুত মহিলা আছে আৰু এতিয়া ইতিমধ্যে মই এডটো জাষ্ট ফেচবুক গ্ৰুপ বা হোৱাটছএপ গ্ৰুপত শ্বেয়াৰ কৰিছোঁ তেওঁলোকে বহুত মহিলাই কণ্টেক্টো কৰিছে কিন্তু মই বিচাৰোঁ যে তোমালোকৰ এই প্ৰগ্ৰেমটোৰ দ্বাৰা যে আৰু যেন আমাৰ অসমৰ চুকে কিনাৰে যিমান মহিলা আছে তেওঁলোকে যেন আমাক কণ্টেক্ট কৰক আগবাঢ়ি আহক আৰু তেওঁ এই যোনে ফিট কৰে ডিজাৰ্ভ কৰে এইটো এৱাৰ্ড পাবৰ কাৰণে তেওঁলোকে এৱাৰ্ডটো লৈ যাওক আমাৰ পৰা বাইদেউ যোগাযোগ কেনেকৈ কৰিব মোৰ অনুষ্ঠানটো আছে নম্বৰটো কৈছোঁ ফেৰিটেল ফাউণ্ডেশ্যনৰ নম্বৰ হ'ল 9364688935 কৈছোঁ 9394688935 আৰু ডেছক্ৰিপশ্যনত মই দি দিম নাম্বাৰ দুইগৰাকী বাইদেউৰে নাম্বাৰ দি দিম আপোনালোকে যোগাযোগ কৰিব পাৰে হ'ব হ'ব দিয়ক ধন্যবাদ আৰু আৰু বাইদেউ ইয়াৰ পিছত মই মঞ্জলিকা বাইদেউৰ ওচৰলৈ আহিম এই যে বিবাহসমূহ আপোনালোকে কৰে
পাত্ৰ পাত্ৰী দেখুৱাই দিয়াতে শেষ নে তেওঁলোকৰ মানে কি মানে প্ৰক্ৰিয়াটো কি? তেওঁলোকে ফেচবুকত ফটোখন দিয়ে আপোনালোকক, আপোনালোকে তেওঁলোকলৈ চেণ্ড কৰে বস্তুটো প্ৰক্ৰিয়াটো? আমি যেতিয়া পাত্ৰ পাত্ৰীৰ হেৰি কৰোঁ তেতিয়া আমি ফোন নম্বৰটো কালেক্ট কৰোঁ, ফোন নম্বৰ কালেক্ট কৰি তেওঁলোকৰ প্ৰফাইল আমি বিচাৰোঁ, গোটেই ডিটেইলছখিনি আৰু তাৰপিছত বিচাৰি আমি ফোন নম্বৰ এক্সচেঞ্জ কৰোঁ। এক্সচেঞ্জ কৰাৰ পিছত তেওঁলোকে কথা পাতি আমাক জনায় যে আমাৰ এনেকৈ বিয়াখন ঠিক হ'ল। ডাইৰেক্ট তেওঁলোকে কথা পাতে, তাৰপিছত ডাইৰেক্ট তেওঁলোকে কথা পাতে তাৰপিছত আৰু আমাক জনায় তাৰপিছত যে আমাৰ বিয়াখন ঠিক হ'ল, আৰু যদিও নহয় তেতিয়াহ'লেও আমাক জনায় যে আমাৰ হোৱা নাই, কেঞ্চেল হৈছে বা আমি মানে মিলা নাই বুলি তেনেকৈ আমাক জনায় আৰু। আৰু আমাৰ এনেই মেইন হৈছে আমি ফোন নাম্বাৰটো প্ৰথমতে এক্সচেঞ্জ কৰোঁ, আমি কথা পাতি লওঁ দুয়োটা মানে ফেমিলিৰ মাজত, মানে দুয়োটা আপোনাৰ তোমাৰ ল'ৰা আৰু ছোৱালীৰ মাজত কথা পাতি ফোন নাম্বাৰটোতে আমি এক্সচেঞ্জ কৰি দিওঁ। তাৰপিছত কিমান বছৰ বয়সৰ ল'ৰা ছোৱালীয়ে আপোনালোকক বেছিকৈ কণ্টেক্ট কৰিছে? আমাৰ তাত বেছিভাগ 30+ ছোৱালী আৰু মতা মানুহৰ ল'ৰা মানুহৰ ক'ব গ'লে তেওঁ 50-60 মানলৈকে হৈছে। কিন্তু এতিয়া মই এটা নামটো ক'ব নোখোজিম, কিন্তু মোৰ তাত এতিয়া লেটেষ্ট মানে আমি 67 ইয়েৰৰ অ'ল্ড মেন, তেখেতৰ দুটা ল'ৰা ছোৱালী আছে, তেওঁলোকে নতুন চিন্তাধাৰণাৰে দেউতাকক তেখেতৰ মানে মাক ছোৱালীজনী ল'ৰা ছোৱালীৰ মাক ঢুকুৱাই যোৱাৰ পিছত দেউতাক যে অকলশৰীয়া হৈ যাব সেইটো ভাবি পেলাই ল'ৰা ছোৱালী আগবাঢ়ি আহিছে যে আমাৰ দেউতাৰ কাৰণে এগৰাকী মহিলা লাগে। সেই মহিলাগৰাকী 50+ হ'লেও হ'ব 60+ হ'ব, খালি এক্টিভ হৈ থাকিব লাগে, এজ এ গুড কম্পেনিয়ন হিচাপে দুজন এই কৰিব লাগে। আৰু তেনেকুৱা মই সফল এটা হৈছোঁ, আৰু 31 জানুৱাৰীত আঙুঠি পিন্ধোৱা হ'ব, এখন বহাগত বিয়া হ'ব তেওঁলোকৰ, আৰু নিশ্চয় সেইখন বিয়ালৈ ময়ো নিমন্ত্ৰণ কৰিছোঁ, ঠিক আছে মই লৈ যাম। আমি জেগাটো বাৰু এতিয়া নকওঁ, তেওঁৰ প্ৰাইভেচি মেটাৰ এটা আছে, কিন্তু আমি নিশ্চয় লৈ যাম। আৰু 60 ইয়েৰ্ছৰ ৰিটায়াৰমেণ্টো আমাৰ তালৈ আহিছে, সেয়া তেওঁলোকক লাইফৰ কম্পেনিয়ন হিচাপে লাগে, আৰু আমি তেওঁলোকক যদি কম্পেনিয়ন এজন দিব পাৰোঁ সেইটো চাগৈ এই নতুন ল'ৰা ছোৱালীৰ দিয়াতকৈও সেইটো বেলেগ সুখ, বিবাহ পাতিবৰ কাৰণে নহয় মানে তেওঁলোকে জীৱন সংগী। আৰু এই যে কথা এটা তেখেতে তেওঁ ক'লে হেমাংগিনী বাইদেৱে যে আমি যে এক্সচেঞ্জ কৰি দিওঁ, একচুৱেলি কেনেকুৱা কথাটো, আমি যেতিয়া ল'ৰাই আমাক কণ্টেক্ট কৰে ছোৱালীৰ কাৰণে, আমি দুটা পৰিয়ালক কিন্তু দুটা ল'ৰা ছোৱালী কিন্তু আগতে জাজ কৰোঁ দেই, জাজ কৰি ল'ব লাগে, কাৰণ এনেকুৱা ফেচবুক ছাইট এটা এনেকুৱা বস্তু হয় তাত ফ্ৰড বহুত আছে, আৰু মই এনেকুৱা নহয় কি মই ফ্ৰড নাই পোৱা, মই ফ্ৰড পাইছোঁ, কিন্তু এইবিলাকক চালি জাৰি চাওঁতে আমাৰো কিছু সময় লাগি যায়। তেতিয়া আমাক সোধে যে আপোনালোকে আমাৰ প্ৰফাইল এটা দিয়া নাই, কাৰোবাৰ খঙো উঠে আমাৰ ওপৰত, কিন্তু তেতিয়া আমি বৰ টেকফুলি কামটো কৰোঁ যে খংটো নুঠাকে, যে হ'ব চাই আছোঁ চব হৈ আছে কামবিলাক ঠিক ঠাক, কিন্তু আমি চবখিনি চালি জাৰি পিছতহে নম্বৰ দিওঁ দেই, কাৰণ ছোৱালী মানুহৰ প্ৰাইভেট এটা নম্বৰ দিয়া বা ছোৱালী মানুহৰ ঘৰৰ ফেমিলিৰ নম্বৰ আমি পটককৈও শ্বেয়াৰ কৰি নিদিওঁ, জাজ কৰি চাই লওঁ, আইডি প্ৰুফ চাওঁ, এইবিলাক চোৱাৰ পিছত আৰু ক'ব গ'লে আমাৰ মেম্বাৰবিলাকেও বহুত সহায় কৰিছে, তেওঁলোকে আমাক ইনকোৱাৰী কৰি দিয়ে, ঘৰুৱাকৈ ইনকোৱাৰী কৰি পঠা আনি দিয়ে যে বা বাইদেউ এই ল'ৰাটো কিন্তু আগতে এনেকুৱা এনেকুৱা এটা হিষ্ট্ৰী হৈ গৈছে, আপোনালোকে এই ল'ৰাজনৰ কাৰণে ছোৱালী নাচাব দেই, আপোনালোকে পিছত কিন্তু বিপদত পৰিব। তো তেনেকুৱা আমাৰ বৰ শুভাকাংক্ষী মানুহ আছে, তেওঁলোকে আমাক আহি জনাই দিয়ে, সেইকাৰণে কামবিলাক যদিও লাহে ধীৰে হৈছে, কিন্তু লাহে ধীৰে হ'লেও মই ভাবিম যে যদি মাৰ্চলৈ আমাৰ এবছৰ হ'ব, আজি 10 মাহত আমি এই 14-15খন দিয়ে বিয়া পাতি দিলোঁ, আমি ছাকচেছ। এইটো বেছি সময় নলওঁ আৰু শেষত মই আকৌ কৈছোঁ, 9 মাৰ্চ তাৰিখে এটা খুব অনুষ্ঠান, ধুনীয়া অনুষ্ঠান হ'ব গৈ আছে, বাইদেউহঁতে অনুষ্ঠানটো আয়োজন কৰিছে, সমাজৰ বিশেষ বিশেষ স্থানত কৰ্মৰত মহিলাসকলে আবেদন কৰিব পাৰে, ফিজ বেছি নহয় মাত্ৰ 2000 টকা, আৰু সেই 2000 টকাটো কি কামত তেওঁলোকে ব্যৱহাৰ কৰিব সেই বিষয়েও তেওঁলোকে কৈছে। গতিকে সমাজৰ য'তেই নথকক, অসমৰে হওক, বাহিৰৰে হওক, পৃথিৱীৰ হওক, য'ত য'ত অসমীয়া লোক আছে, যেনেকৈ আবুধাবিৰ পৰা ফোন কৰিছে, গতিকে ভাৰতবৰ্ষৰ পৃথিৱীৰ য'তেই আছে তেওঁলোকে যদি ভাল ভাল কাম কৰিছে তেতিয়াহ'লে তেওঁলোকৰ বায়'ডাটা প্ৰেৰণ কৰক আৰু লগতে ফৰ্ম ফিল আপ কৰক, আৰু তেওঁলোকে বিচাৰ কৰি লাষ্ট ডেট 25 ফেব্ৰুৱাৰী, গতিকে 25 ফেব্ৰুৱাৰীৰ আগত সকলোবিলাক আপোনালোকে কৰক, আৰু পিছলে তেওঁলোকে ছিলেক্ট কৰি আপোনালোকলৈ খুব ধুনীয়া এটা উপহাৰ নহ'লে এৱাৰ্ডৰ ব্যৱস্থা কৰিছে 9 মাৰ্চৰ দিনা, গতিকে সুযোগটো ল'বলৈ চেষ্টা কৰক। বিশেষ নকওঁ, বিদায় লৈছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় দিলে, আৰু পুনৰ কৈছোঁ সকলোৰে ভাল হওক, শুভ হওক, সকলোৰে বিয়া পাতক, সেয়া কামনা কৰিছোঁ, যিসকলে বিয়া পতা নাই বিয়া পাতক, আৰু যিসকল মহিলাই যে আৰ্থিক দৈন্যতাৰ বাবে বিয়া পাতিব পৰা নাই তেওঁলোকক যোগাযোগ কৰক। খুব ধুনীয়া বাইদেউ, বিদায় লৈছোঁ, ধন্যবাদ, চাই থাকিব বাৰ্তালাপ, ধন্যবাদ।